জাগন বলিষ্ঠৰ পিষ্ট হবে পাপিষ্ট দুৰ্জন বিহা অবখানে ৰুক্ম বীৰ কমতাই বুলিলে কহবে যদু গণক হিংসাই দেখা বলভদ্ৰ ইটো সমৰে দুৰ্জয় পাখা খেলি আকৌ জিনি উক মহাক্ষয় ৰাম পাখা খেলি বা কোন জানয় সমুদায় পাউ কলা জয়ামি খব হৈবু সহায় একে শুনি ৰুক্মবীৰে মনে কৰি সাখ বলো কবুলতয়াখা খেলিও কপাখ শুনি বলভদ্ৰে দাম্ভি গল হৰিখতে পাতিলা পাখাৰ খেলা ৰুক্মৰ সহিতে একশত টংকাৰামে আৰিল প্ৰথমে তাক ৰুক্ম বীৰে আতি জিনিল বিক্ৰমে অৱশ্যে কয়াৰিলে কতাকু জিনিলে ক কোনো বলভদ্ৰে আৰি লেকয় জুতে ক তাকু পুনৰ পিজেবে ৰুক্মে জিনিল দেখিয়া কলিঙ্গে বল ভদ্ৰক সাকিল ৰাম দন্ত কহ দেখাই সাখি বোলা উচ্চ কৰি তিনিবাৰ হেৰা হাৰি লেকহল ধাৰি শুনি বলভদ্ৰৰ ভ্ৰু ভংগতাত নাই এক লক্ষ কোটি বীৰে আৰিল দুনাই কি বেলা বলভদ্ৰে জিনিলে কখেৰি মই জিনিলো ৰুক্মে বোলে চল কৰি মিছা জানি কুপজলি গৈল হলধৰ শুনি মাত বিধি যেন হইলে কহাগৰ ক্ৰোধে ৰঙা চক্ষু যেন চাহন নযাই অবুদে কটকাৰামে আৰিল দুনাই জিনিলে কধৰ্মে ৰামে তাকো পুনৰপি মিছা বাণী ৰুক্মবীৰে বুলয় তথাপি ৰাম জিনিলো ৰাম দুনাই সাদিলি কলিঙ্গে গোলগতে সাক্ষয় খহল খলে মুখুৰ বচন যেবে নজা পতিয়ান পুচু সমাজত দেবে বলো প্ৰমাণ আকাশী বচন পৰি গল হেহি বেলা নুহি নুহি ইটো পাখা বলুখে জানিলা দুয়োবাৰ ধৰ্মৰূপে জিনিলন্ত বলে পুনৰপি ৰুক্মবীৰে মিছা মাতে চলে ৰাম শুনি ৰুক্মত বুধমানি দেব বাক দুষ্ট ৰাজা গণকবে কুম্পিলে কথা কওঁ কালে গাকিলে জ্ঞান হৰি দক বুলি
বলো কবুলিলা পাপি পরি হাগা গালে ৰাম নজান খপা খাতুৰা বনৰ গুৱাল ইটো হ'ব ৰঙ দেখি আশা কোন কাল পাখা খেলি ক্ৰিয়া কৰে মহাৰাজা গণে নুহি কক ৰাজাতুৰা যি নিবিকে মনে ৰাম তই গমে পাখা খেলি বাৰ মোন ৰংগ হাৰিলে তই দেখো নমা নখ ভংগ বালকত তুদি কহাৰিলেও নাহিলা যাও তোৰ পাখা দেখি খাকে নিপ সমাজ এহি মতে উপালম্ভ অধিকে পবানী শুনিবল ভদ্ৰকূপে জ্বলিল অগনি জিনিলোহু পাখা দেৱ বুলিলে কহাখি প্ৰভু মুকলপ পাপি খালি দুয়ো আখি ৰাম একে বোলে পৰি গব ছায়া সলাই উঠে খবাৰ মধ্যত তাক পহা ৰিল ক্ৰোধে কৰিলে কয় সংকাৰ তাৰ পাইলে ফল পচন্দ পহাৰে পাপি গৈল ৰখাতল হেন দেখি কুলিংগ নিপতি দিলে লৰ দখ খোজ অন্তে লাগ পাইলা হল ধৰ জাতু দান্ত দেখাই আখিল দুৰাচাৰ সেহি ক্ৰোধে ধৰি দান্ত হাৰিলে কটাৰ ৰাম অনুভৱ ৰাজায় অনুমতি দিলা মানে সবাকো পৰি গদৰি তাৰিলা সন্ধানে ৰামে উৰুষীৰা বাহু কাটি কৃষ্ণ ভগ্ন ভৈল ৰুটিৰে গদ শুয়া ভয়ে পলাই গৈল ৰুক্মিণীৰ ভাই ৰুক্ম মাধৱৰ শাল জ্যেষ্ঠ বল ভদ্ৰে তাৰ চিন্তিলে ককাল ৰুক্মিণী ৰামৰ স্নেহ ভংগ ভয়ে হৰি ভাল মন্দ কিছু নুবু লীল ব্যক্ত কৰি ৰাম প্ৰাণৰ সমান জ্যেষ্ঠ বলভদ্ৰ ভাই ৰুক্মিণীও নিজ ভাইজা কখনো নযাই ভাল ভৈল বুলিলে ৰুক্মিণী পাইবে সুখ বলুক নিদিলে ক্ৰোধ কৰিবন্ত মুক মংগল বেলা ভৈল কুটুম্বৰ বধে এহি চিন্তি নাৰায়ণ ৰহিল বধে ৰুক্মিণীও জ্যেষ্ঠ ভাইক নকৰিল শোক জয় জয় কৰে আনো হব যদুলোক ৰাম পাছে নিৰুদক কইনায়ে সমনিতে মহাৰংগে যদুগণে তুলি দিব ৰথে বলভদ্ৰ আদি চলি গৈল কুশস্থলী কৃষ্ণৰ পখাদে হবে
কাৰ্যক সংকলি বানৰ কন্যা উষাৰ লগত অনিৰুদ্ধৰ মিলন শুকনি গদতি অভিমান্যুৰ নন্দন শুনা আৰু কহো অনিৰুদ্ধৰ বন্ধন হৰিহৰ যুদ্ধ যেন ভৈল বিপৰীত কহিবুতো মাত কৃষ্ণদেৱৰ চৰিত্ৰ ৰাম বলি ৰসতে কপুত সবাহাতে বৰ ভৈল মহা বীৰ বান নামে বীৰ বৰ হাজাৰে কবাহু তাৰ দেখি চমৎকাৰ শিৱত বকত আতি বলে অনিবাৰ হস্যে কহাতে নিতে ধৰি কৰ তালি বহু বাদ্য কৰি নাচে শিৱ শিৱ বুলি তলুক ঈশ্বৰ হৰ ভকতব চল বহু বাদ্য নৃত্য টুখিলে ক মহাবল ৰাম তুষ্ট হুয়া বচন বুলিলা তিলোচন লয়ু বৰ বানাকুৰ তোৰ যেন মন শুনি বানাকুৰে বৰ লৈল পুৰ পাল শংকৰক পুজি সুখে আশা কত কাল শোণিতপুৰত পাছে ভৈল বান ৰাজা পুত্ৰৱতে ধৰ্মে পালয় হবে প্ৰজা তপে জপে বলে বিজে ভৈল মহাক্ষয় সন্মুখ সংগ্ৰামে ত্ৰিদশকো নগনয় ৰাম নগৰত আছে সৰতৈ ঈশ্বৰ সাজি আছে দোল যেন কৈলাস শিখৰ সৰ্বক্ষণে শিৱ শিৱ ভাগে মহা ভাগ যেখনে খুজয় শংকৰ ৰৰ পাৱে লাগ আপোন সমান বীৰতলৈ কতে নাপায় মদ গৰ্বে ফুৰে সিটো যুদ্ধ ইছাই একদিন দেৱ শংকৰৰ পাখে গ'ল সমীপতে আছে হৰ দৰ্শন পাইল ৰখি দিতি যেন নবহুই জলে পৰকীয়া শংকৰৰ চৰণ কমলে দণ্ডৱতে প্ৰণামিয়া বুলিলে কস্তুতি নমো নমো মহাদেৱ জগতৰ পতি নমো হৰ দিগম্বৰ জগতৰ গুৰু অপূৰ্ণ কামীৰ কাম পুৰা কল্পতৰু হাজাৰে কবাহু মূৰ দিলা জাতিষ্কাৰ কিছু ফল নাহি হইল ভৈলা মহাভাৰ ৰাম মূৰ সম বীৰ প্ৰভু নপাইলো সুৰনে তুমি বিনে বিচাৰিছা হিলুতি ভুৱনে হস্তৰ কুন্দিত আৰু নপাৰি গীত দিগ গজ ঘনক দুদি বাক ভৈল চিত বাহুৰ পাছফালে গিৰি গিৰি চুল নিকিত দিগ গজ গণক খেদি গৈল কদাচিত মূৰ পৰাক্ৰম লেখি আখি কাটি কৰি মহাভয়ে পলাই গৈল
দূৰক অন্তৰী হে ৰাম এবে তুমি সমজেবে বিৰৱাছে ধাৰে তেবে হাজাৰে কবাহু হাম ফলয় আমাৰে হে নদৰ পহুনি ক্ৰোধে কিতাইলে কহৰ বানক সম্বুদ্ধি পাছে দিলন্ত উত্তৰ দেখ তোৰ ময়ূধজ ভাগয় জয়খানি মূৰ সম বীৰ তৰি লভিবি তৈ খানি তোৰ দৰ্প চুৰৰণে হৈবহে সিহমে এহি খেতি ক্ষণে মোৰ হতই কৰ পৰাক্ৰমে ৰাম একি বাণী ঘৰে দেৱে বুলিলন্ত খংগে নুবুজিয়া দুৰ্মতি কি হক গৈলা ৰংগে শিৱৰ বাই কৰণীতে চাগে পৰিমাণ মুহুৰ ময়ূৰ ধ্বজ ভাঙ্গিবে কৈখান পৰমকু বুদ্ধি তাৰ মন স্বস্ত নাই নিজ বীৰ্য বিনাশকে আছে বাট চাই এহি মতে ভৈল যেবে বানৰ ব্যৱস্থা শুনা আবে তাত পাছে ভৈল যেন কথা ৰাম বানৰ নন্দিনী উষা নামে সুলক্ষণী ৰূপে গুণে লক্ষ্মী যেন জগত মোহিনী দানৰ ৰূপ দেখি লোকে লংগিবা কদৰে অনেক প্ৰবন্ধে তাংক ৰাখে বানাখুৰে ৰামে কুৱে পুৰুষে তাংক দেখিবে নপাই ৰাম অন্তে খপুৰত থাকা নিবাস পৰাই বানৰ সুমন্ত্ৰী কুভান দহক নাম যাৰ চিত্ৰলেখা নামে আছে কন্যায়ে কটাৰ হে ৰাম শংকৰক পূজিতাই পাইল ইষ্টবৰ জানে যত যুগ মায়া আতি গুৰুতৰ চিত্ততে লেখয় হবে নুশুনি নেদেখি একি মকা গুণে তাইৰ নাম চিত্ত লেখি ৰামে ৰূপে গুণে বয়সেও খাৰ সম দেখি উষা চিত্ৰ লেখা দুয়ো প্ৰাণ সমহসী ৰাম শয়নে ভোজনে পাখ নেৰয়সত অন্তে খপুৰত থাকে উষাৰ লগত হে ৰাম পদুম নৰ পুত দেৱ গোবিন্দৰ নাতি তাংক স্বপ্নত দেখি লন্ত উষাহতি পূৰ্বে নতো দেখা নতো শুনা নাম যাৰ তেহু সমে স্বপ্নত লো ভিলাৰ চিংগাৰ কামৰ ললতিনি ভুৱনা মোহন জাগি তাংক নেদেখিয়া ভৈলায় চেতন সজ্জাত উলন্ত হাত বাতুল পৰাই কহি গৈল প্ৰাণনাথ আচাৰং চাই
হৰিৰ দগধ কৰে মদনৰ হৰে লাজ এৰি প্ৰভু প্ৰভু বুলি গেৰি পাৰে সখী গণ দেখে উঠি পাৰে হাতালুৰ কহি গৈলা প্ৰাণনাথ প্ৰাণ যাই মোৰ ৰাম শুনি চিতলেখি উঠিলে সেই গীতালে দেখে প্ৰাণে সখী